মুখৰ পৰা বয়সৰ ছাপ, বলি ৰেখা, লগতে আপোনালোকৰ স্কিনত থকা দাগবোৰ নাইকিয়া কৰিব পৰা এইটো আটাইতকৈ ভাল ফেচ পেক। আপোনালোকে যদি এনেদৰে ঘৰুৱাভাৱে ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকৰ মুখত থকা বলি ৰেখা, বয়সৰ ছাপ, লগতে আপোনালোকৰ যি স্কিনত দাগ আছে সেয়া নাইকিয়া হ'ব। বস্তুখিনি আপোনালোকক মই ভিডিঅ'টিৰ শেষত দেখুৱাই দিম কি কি বস্তু মই ইয়াতে ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও ব্যৱহাৰ কৰিব আৰু ৰিজাল্টটো কিন্তু মোক জনাবলৈ নাপাহৰিব। এতিয়া মই এইখিনি ধুনীয়াকৈ এনেকৈ মুখত লগাই ল'ম। এনেকৈ মাছাজ কৰাৰ নিচিনাকৈ আপোনালোকে লগাব 10 মিনিট সময়, যাতে আমাৰ স্কিনত থকা লেতেৰাবোৰ ধুনীয়াকৈ নাইকিয়া হৈ যায়। খুব ভাল ৰিজাল্ট এটা আপোনালোকে দেখিবলৈ পাব। যাৰ মুখত ৰিংকলছ পৰিছে বা বয়সৰ ছাপ পৰিছে আৰু মুখখনত বহুতো দাগ আছে বা আপোনালোকৰ মুখখন একেবাৰে উজ্জ্বলতা নাইকিয়া হৈছে, তেতিয়াহ'লে এই বস্তুখিনি আপোনালোকে নিশ্চয়কৈ ব্যৱহাৰ কৰিব। একো কথা নাই, ঘৰুৱা বস্তু একেবাৰে কোনো ধৰণৰ ক্ষতি নকৰে আপোনালোকৰ স্কিনত। 10 বছৰ বয়সৰ ওপৰৰ পৰা সকলোৱে ব্যৱহাৰ কৰিব পাৰিব, ল'ৰা ছোৱালী উভয়ে। অকল যে ছোৱালীয়ে ব্যৱহাৰ কৰিব পাৰিব তেনেকুৱা কথা নহয়, ছোৱালীৰ লগতে ল'ৰাসকলেও নিজৰ স্কিনখন বা চুলিখিনিৰ যতন লোৱাটো যিহেতুকে সমানে গুৰুত্বপূৰ্ণ। এনেকৈ লগাব, লগতে পানী বেছিকৈ খাব। স্কিন আৰু চুলিখিনি আমাৰ হাইড্ৰেট ৰাখিবলৈ পানী হোৱাটো খুবেই জৰুৰী। প্ৰতিটো ভিডিঅ'তে মই কৈ আহিছোঁ আপোনালোকক, স্কিন ৰিলেটেড লগতে হেয়াৰ ৰিলেটেড। ঘৰত থাকি পেলাই বনাইছোঁ যিহেতুকে একেবাৰে ঘৰুৱাভাৱে বনাইছোঁ ভিডিঅ'টি। আপোনালোকে ব্যৱহাৰ কৰিব বস্তুখিনি আৰু মোৰ পেজটি ফ'ল' কৰিব যদি ফ'ল' কৰা নাই। ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে এনেকুৱা ধৰণৰ সমস্যাবোৰ ঘৰুৱাভাৱে ঘৰুৱা কিছুমান প্ৰাকৃতিক বস্তুৰে সমস্যাৰ সমাধান পাব পাৰে। প্ৰতিটো ক্ষেত্ৰতে আমি ডক্তৰৰ ওচৰত গৈ থকাতকৈ যদি আমি কিছুমান সমস্যা আমাৰ ঘৰুৱাভাৱে আমি পৰিত্ৰাণ কৰিব পাৰোঁ। আচলতে এইটো যিহেতুকে আমাৰ এইবোৰ বেমাৰৰ কথা নহয়, মই যিবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এইবোৰ আমাৰ কেয়াৰ বা আমি ল'বলগীয়া যতন আমাৰ দেহটোৰ, তেনেকুৱা ধৰণৰ ভিডিঅ'সমূহে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ যাতে আমি স্কিনখন ঘৰুৱাভাৱে ধুনীয়াকৈ ৰাখিব পাৰোঁ, আমাৰ চুলিখিনি ধুনীয়াকৈ ৰাখিব পাৰোঁ বা আমাৰ কাপোৰযোৰ আমি ধুনীয়াকৈ পৰিষ্কাৰকৈ ৰাখিব পাৰোঁ। তেনেকুৱা ধৰণৰ কিছুমান সৰু সৰু সমস্যাৰে আমি সকলোৱে জৰ্জৰিত হৈ থাকোঁ। আচলতে প্ৰত্যেকজন ব্যক্তিৰে জানিব লগা থাকে কিছুমান সৰু সৰু কথা, মোৰো জানিব লগা থাকে, বহুত শিকিছোঁ আপোনালোকৰ পৰা। সেইবাবে মই শ্বেয়াৰ কৰি আহিছোঁ বস্তুবোৰ। মই নিজেও যথেষ্টখিনি অধ্যয়ন কৰোঁ, লগতে নিজৰ লগত এক্সপেৰিমেণ্ট কৰোঁ, নিজে ব্যৱহাৰ কৰোঁ। তাৰপিছত যেতিয়া মই সুফল পাওঁ তাৰপিছত আপোনালোকৰ লগত মই ভিডিঅ' এটি শ্বেয়াৰ কৰোঁ আৰু আপোনালোকেও সুফল পোৱা বুলি জনাই মোৰ বহুত বেছি ভাল লাগে। এনেকৈ গতিকে আপোনালোকে এয়া পেকটিও লগাব, আপোনালোকৰ স্কিনখন বহুত ধুনীয়া হৈ যাব। এসপ্তাহ ব্যৱহাৰ কৰিলে আপোনালোকে ৰিজাল্টটো দেখিবলৈ পাব। সপ্তাহত আপোনালোকে দুদিন তিনিদিনো ব্যৱহাৰ কৰিব পাৰে আৰু ৰেগুলাৰো ব্যৱহাৰ কৰিব পাৰে। অকল দিনত যে ব্যৱহাৰ কৰিব লাগিব তেনেকুৱা কথা নাই, আপোনালোকে সন্ধিয়া অফিচৰ পৰা আহি পেলাই টিভি চোৱা সময়তো পাৰে আৰু এই পেকটি বনাই পেলাই আপোনালোকে ফ্ৰিজত 4-5 দিনলৈ থৈ দিব পাৰে, তেতিয়াও কিন্তু কোনো কথা নাই। এয়া এনেকৈ লগাইছোঁ, ডিঙিটো আপোনালোকে লগাব পাৰিব, একো কথা নাই। আশা কৰোঁ আপোনালোক উপকৃত হ'ব। যিসকলৰ বয়সৰ ছাপ পৰিছে বা স্কিনত বহুতো দাগ আছে, লগতে আপোনালোকৰ স্কিনখন অনুজ্জ্বল হৈ পৰিছে, এই গোটেইখিনি বস্তু নেচাৰেল। আপোনালোকক কৈছোঁ শেষত মই গোটেইখিনি শ্বেয়াৰ কৰি দিম, আপোনালোকক কি কি বস্তু ব্যৱহাৰ কৰিছোঁ ভিডিঅ'টিৰ শেষত পাই যাব। আৰু তাৰপিছত আপোনালোকে যিকোনো বস্তু এপ্লাই নকৰিব, যিমান কেমিকেল মুক্ত বুলি ক'লেও বহুত বস্তুত কেমিকেল থাকেই, গতিকে ঘৰুৱাভাৱে নেচাৰেলি আপোনালোকে চুলিখিনি বা স্কিনখনৰ যতন ল'বলৈ চেষ্টা কৰিবচোন সদায়, দেখিব বৰ ধুনীয়া হৈ থাকিব। এয়া এনেকৈ লগাই পেলাই আপোনালোকে 10-15 মিনিট সময় ৰাখিলেই হ'ল। যিহেতুকে ইয়াত মচুৰ দাইল আছে গতিকে আপোনালোকৰ অকণমান মুখখন টানিব, মানে শুকোৱাৰ পিছত, একো কথা নাই। তাৰপিছত মুখখন নৰ্মেল পানীৰে ধুই দিব, ফেচ ৱাশ্ব কৰি দিবও পাৰে, কোনো কথা নাই। এয়া আৰু কি সমস্যা আপোনালোকে আছে ভুগি বা কেনেকুৱা ধৰণৰ আপোনালোকে জানিব বিচাৰে মোক কমেণ্ট বক্সত লিখিবচোন। আপোনালোকৰ কমেণ্টৰ পৰা মোৰ অকণমান সহজ হয় নিৰ্বাচন কৰিবলৈ বিষয়টি।
যদিও মোৰ সেই বিষয়টিৰ ওপৰত জ্ঞান নাথাকে, মই নিজে অধ্যয়ন কৰি ব্যৱহাৰ কৰি আপোনালোকৰ লগত ভিডিঅ' এটি মই আগবঢ়াই দিবলৈ চেষ্টা কৰিম, যাতে বিষয়টি বহুকেইজনৰে সমস্যা হয় বা বহুকেইজনৰ লগত ৰিলেটেড হয়, তেনেকুৱা ধৰণৰ বিষয় এটি হ'লে ভিডিঅ' বনাই পেলাই মোৰ ভাল লাগে। এয়া এনেকৈ মই এতিয়া এইখিনি বস্তু 15 মিনিট সময় ৰাখি দিম আৰু তাৰপিছত ধুই দিম ধুনীয়াকৈ। আপোনালোকেও ব্যৱহাৰ কৰিব আৰু ভিডিঅ'টি দীঘলীয়া মই নকৰোঁ, ইমানতে এৰিছোঁ। আপোনালোকে ভিডিঅ'টি শ্বেয়াৰ কৰিব, লগতে চেনেলটি ফ'ল' কৰিব। যিসকল নতুন ইউটিউবত চাব পাৰে, মোৰ পেজৰ নামেৰে আছোঁ, পেজৰ লিপিখনেই আছে। আৰু মোক কিবা সুধিব লগা থাকিলে আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰিব, পেজৰ লিপিখনেই আছে, পেজৰ নামেৰে আছোঁ। আজিলৈ এৰিছোঁ, সকলো ভালে থাকক, সুস্থ থাকক। বয়সৰ চাপ, বলি ৰেখা মুখৰ পৰা মানে স্কিনৰ পৰা আপোনালোকে নাইকিয়া কৰিব পৰা আজিৰ এই ফেচ পেকটিৰ বাবে প্ৰয়োজনীয় বস্তুখিনি আপোনালোকক মই দেখুৱাবলৈ ওলাইছোঁ। অকল যে আপোনালোকৰ বয়সৰ চাপ বা বলি ৰেখাই নাইকিয়া হ'ব তেনেকুৱা নহয়, এই পেকটি ব্যৱহাৰ কৰাৰ ফলত আপোনালোকৰ মুখত থকা দাগবোৰো নাইকিয়া হ'ব, লগতে আপোনালোকৰ স্কিনখন ধুনীয়া উজ্জ্বল হৈ থাকিব বা উজ্জ্বলতা প্ৰকাশ পাব। বস্তুখিনি আপোনালোকক মই চিনাকি কৰাই দিওঁ, গোটেইখিনি বস্তুৱে নেচাৰেল বস্তু, ঘৰুৱাভাৱে পোৱা বস্তু আৰু আমাৰ স্কিনৰ বাবে অতিকৈ উপকাৰী বস্তু। প্ৰথমতে লাগিব আমাক দৈ, এয়া হৈছে টেঙা দৈ লৈছোঁ মই, দৈ লৈছোঁ 2 চামুচ। লগতে এয়া হৈছে এলোভেৰা জেল, আপোনালোকে ইচ্ছা কৰিলে ঘৰুৱা এলোভেৰাও ল'ব পাৰে, মই পতঞ্জলীয়ে লৈছোঁ। লগতে এয়া লৈছোঁ মৌজোল, ইয়াৰ পৰা মই 1 চামুচ মৌজোল ব্যৱহাৰ কৰিম। আচলতে ডাঙৰ বটলটোৰ মৌজোলখিনি শেষ হোৱাৰ বাবে মই এইটো ব্যৱহাৰ কৰিছোঁ এতিয়া। লগতে এয়া হৈছে মচুৰ দাইল, মই এই মচুৰ দাইলখিনি ধুনীয়াকৈ কি কৰিছোঁ জানেনে, ধুই পেলাই শুকুৱাই ৰ'দত গুড়ি কৰি থৈছোঁ এনেকৈ মিক্সিত। ইচ্ছা কৰিলে আপোনালোকে পানীত তিয়াই পেলাইও মচুৰ দাইলখিনি বটি ল'ব পাৰে, মই এনেকৈ গুড়ি কৰি থৈ লৈছোঁ। ইয়াৰ পৰা অকণমান মচুৰ দাইলৰ গুড়ি ল'ম, তেতিয়া আমাৰ স্কিনখন স্ক্ৰাবৰ কামো কৰিব, ধুনীয়াকৈ লেতেৰাবোৰ নাইকিয়া হ'ব। লগতে মচুৰ দাইলে আমাৰ স্কিন টাইটনিঙৰ কাম কৰে, বয়সৰ চাপটো আমাৰ নোহোৱা কৰিব। এতিয়া গোটেইখিনি বস্তু ধুনীয়াকৈ মই মিলাই ল'ম, আপোনালোকক দেখুৱাই দিছোঁ। এয়া 2 চামুচ দৈ থকা মই বাতিটোতে লৈ লৈছোঁ, আপোনালোকৰ যিমানখিনি পৰিমাণৰ লাগে সেই অনুপাতে ল'ব পাৰে। অকল যে মুখত ব্যৱহাৰ কৰিব পাৰিব তেনেকুৱা কথা নাই, ডিঙিটো ব্যৱহাৰ কৰিব পাৰিব। এয়া 2 চামুচ লৈছোঁ, লগতে ইয়াতে মই মৌজোল দি দিছোঁ, এয়া 1 চামুচ। লগতে এলোভেৰা জেল মই ইয়াতে ব্যৱহাৰ কৰিম 1 চামুচমান, এয়া ইমানকণ। এতিয়া এই মিশ্ৰণটো ধুনীয়াকৈ মই বনাই ল'ম। তাৰপিছত আপোনালোকক মই মোৰ মুখত লগাই পেলাইও দেখুৱাই আছোঁ।